ঘাটো করে দিনলিপির পড়া। জোয়ারাতি মই স্বপদৰ দৰে এখন নগৰত প্ৰৱেশ কৰিলোঁ আৰু অনায়াসে সজালো এখন অৰণ্য। মই মোৰ পিতৃক হত্যা কৰিলোঁ। তেওঁ মোক কৈছিল যীশুৰ কথা। মোৰ বন্ধুৰ ওঠত গান আছিল মৌ বৰণীয়া গান আৰু মোৰ হাতত ছুৰী। তেওঁৰ তেজেৰে ৰাঙলী হ'ল মোৰ আৰণ্যক দোহা। ভাইটোৰ কণ্ঠত আছিল বুদ্ধৰ বাণী, বাৰুদেৰে পুৰি থল বুদ্ধৰ অভিজ্ঞান লিপি। আন্ধাৰতে আই আৰু ভনীক উলংগ কৰিলো, খহাই পেলালো সিহঁতৰ লাজ। অৰণ্যতো বতাহ আছে, সেই মহানগৰ মই স্বৰহীন কৰি থলো তোমাৰ বুকুৰ বতাহ।